খিতেকাই দুটা তিরি লাগি গেল হুরা হুরি টেনশনত যাই চুলি হরি খিতেকাই দুটা তিরি লাগি গেল হুরা হুরি টেনশনত যাই চুলি হরি ওই খিতেকাই কেনে মজা এই জালা পাই গেছো এই ভাই জুক্তা লাগি মরি আছে জানো মদে হি গেল দেখা নাই আজাদ দি আছো আজি কি আছে বুধবেৰিয়া বজাৰ বজাৰত যাই চৰাই কিটা বেচ গৈ যায় নহয় মই বুধবেৰিয়া বজাৰৰ কথা শুনা নাই আপোনাৰ ভালকে মনত পেলাইছো আজি কি আছে মনত পেলাব লগা একো নাই ভাই হাত বুধবাৰটো মনত আছে ভাই মই ফেচবুক চলোৱাই নাই বহুত দিনৰ জন্ম দিয়া নাই আজিকালি মানুহ গিলাকে দেখা নাই মানুহ জন্ম পালেও বাৰ্থডে পাতব মৰিলেও বাৰ্থডে পাতব নৰ সেয়া পা বেলুন চেলুন ইমান পইচা যায় তোৰ বাৰ্থডে পাতোতে দেখোন আধা পইচা মোৰ একেহে গব কিহে পালা ঐ চাউল মৰি গৈ আহি তাই বাৰ্থডে পাতবা লাগে আছে বুঢ়া হোৱা হত পাইছে নাই আজিকালি বুঢ়া চৰাইকিটা বেছি অলপমান বজাৰ আনো বুলি ভাবিছিলো ঘৰত লাগে নাই আকৌ বাৰ্থডেডাল পৰিল আহি এইডালত গুড়া বৈ বগৰাই থৈ দিমে তাই আনটা হল চকুৰা গৰমে ইফালে চৰে মাছি মোক হাহাকা কৰি আকৌ এইডালে মাছি আহিবা কিহে পালা হয় বাপা আৰে এই তহঁতক বেছি ভালে আৰু কেইটামান পাঁচটকীয়া কেক আনি ফালে বাৰ্থডে বাটো আহি বুলি কৈছে এনে আকৌ সিহঁতৰ বেমাৰ ধৰি মাতে নাই এতিয়া আটা দেৰি দি বজাৰত যাই ফেলে বেপাৰী আগত আটা নাপাই দিহে ৰচন জুপকা লাগি নাখিবি বজাৰতে আঠেলাই মাৰিম বুলি কৈছো চৰাই বেছি যে কিতাপ পইচা পাইছিলো সেইকিটা বেলুন ভুকে খেদাওঁতে তাৰ পিলাই দি মুনিয়া বেহাল নহওক আহিছে দেখা নাই আজি বাৰ্থডে আহিলো দে মূৰত কোনে মাছিয়া তহঁত দুটাই আজি যিটো জন্ম পাইছে তই আজি পাইছিলি
বাৰ্থডে পাতবা আইছি, মোৰ নামততো আজিলৈকে এখন কাজ পাতি নাপালা। বুঢ়াজীটোৰ বাৰ্থডে পাতি পইচাৰ সোপা খেদা পাইছি, জাগা নাপালা আৰু পইচা খেদাবা। আনি ফেলা দোকানতে থৈ আহিলো কিনি। মাছে মোক জ্বালা যন্ত্ৰণা কৰি ফেলে, লৰাবাও নোৱাৰি নহয় বেছিকে একো ভাঙি বুলি ইয়াতে থৈ দিওঁ দে। এইটো বৰ ধুনীয়া কেক দেখোঁ, এই বঢ়িয়া গুণ লৈছে নাই দে। ইমান দাম দি বস্তু গিলা কালিও তাৰমানে বেমাৰী চৰে বেছি হলিও মাথা চাথা নষ্ট কৰি দিবি।
মানুহে গৰু নে কি কি মাল আহিলে ভাই এটাৰ পিছত এটা হৈ থাকে ঘৰখানা নিজে মাতি ভালে খাবাও লাগে দে একো নহয় আটা পাই নাখিবি নিয়মটো কৰি দিয়া হল আৰু গালত লিপবা লাগি এই আপতলি লাগি আছে এয়া খুলি দিয়া হল কাজিয়া কৰি মৰা হয় গুক একে হান মাৰি দিম বুলি কৈছো ৰ কাজিয়া নকৰিবি মই আনি আছো ৰ বস্তু মান জ্বালা বাপা হয় এইবিলাক লগত ঘুৰি নকৰ হ এয়া গোবা পাই ওলোৱা কোডাল আছে মমো ফুকাই দিবা হে লাগে ছাতিও ফুকাই দি নুমাই দিলে হৈ যা আৰু জুই বা হাতো লৈ আহিবি দি বঢ়িয়াকে দে দুখৰ বাদে এইবিলাক ফুকাব নাপালা জুই বাহা এটা ফুক ফুক হব দে হৈছে হেপি বাৰ্থডে এই কাম দেখাই দিবি আৰু কি ঘূৰাব লাগে এইখিনি মই খাওঁ দে এতিয়া শেষ আৰু কাৰো কাৰ্য এতিয়া কিয় নিদিয়ে দে এতিয়া আৰু কাজিয়া পেচাল নকৰিবি বাৰ্থডে গেল এগিলা কেইটা সামাৰ খিতেকাই দুটা তিৰি লাগি গেল হুৰা হুৰি টেনচনত যায় চুলি হৰি খিতেকাই দুটা তিৰি লাগি গেল হুৰা হুৰি টেনচনত যায় চুলি হৰি ঐ খিতেকাই কেনে মজা।